নমস্কার মৰমৰ বন্ধু বান্ধৱীসকল, পোনপ্ৰথমে মোৰ ইউটিউব চেনেললৈ তোমাৰ সকলোকে আন্তৰিক স্বাগতম জনাইছোঁ। আজি মই পঞ্চম শ্ৰেণীৰ অংকুৰণৰ পাৰ্ট ওৱান আমাৰ গাঁও এই কবিতাটি পঢ়িম। ইয়াৰ লগতে আমি কুৱেশ্যন আনচাৰকেইটাও ডিছকাছ কৰিম। তাৰ আগতে যদি মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি মই বন্ধু বান্ধৱীক ভিডিঅ'টি শ্বেয়াৰ কৰি দিয়া। আহা, এতিয়া আমি কবিতাটি পঢ়িম। চ' তোমালোকৰ আমাৰ গাঁও এই কবিতাটি তোমালোকে মোৰ লগত পঢ়িবা। চোৱা, হুবনি আমাৰ বৰাগাঁওখনি, হুবনি আমাৰ গড়, গধূলি মুখত গধূলি গোপাল ঘূৰি থাকে মনোহৰ। হুবনি আমাৰ বৰাবাৰীখনি, হুবনি তামোল পাণ, হুবনি আমাৰ সোণালী পথাৰ, পৰি পৰে পকাদান। হুবনি আমাৰ গাঁৱৰ পুখুৰী, ৰাজহাঁহৰে তাত, হুবনি আমাৰ ঔ গছ গছজুপি, মৌৱে বাহ লয় গাত। হুবনি আমাৰ গাঁৱৰ চৰাই, হুবনি গছৰ ফুল, হুবনি আমাৰ ৰচকি পখিলা, বাটৰুৱা যাই ভুল। হুবনি আমাৰ গৰু গাইবোৰ, হুবনি নদীৰ গাত, হুবনি আমাৰ সৰু নামগড় মুকুলৰ তলেদি বাট, হুবনি আমাৰ যত বাইবনি ৰহিম মহিম ঢোল। কদমী কদমী মিলিনা চকিনা, একেটি টুপিৰে ফুল। হুবনি আমাৰ য'ত কঞ্চালোক, হুবনি উমংগ মুখৰ মাত, এখনি গাঁৱতে হবে মিলিজুলি পাঠে মৰমৰ হাত। সেই কবিতাটি লিখিছিল কবি অতুল চন্দ্ৰ হাজৰিকা। ঠিক আছে, আজিৰ পিৰিয়ড আমি এই কবিতাটো পঢ়িলোঁ। পাৰ্ট টুত আমি এই কবিতাৰ থকা কুৱেশ্যন আনচাৰকেইটা ডিছকাছ কৰিম। এই ভিডিঅ'টি কেনেকুৱা হ'ল কমেণ্ট কৰি জনাবা, আৰু কোনটো চেপ্টাৰৰ ভিডিঅ' লাগে কমেণ্ট কৰি তোমালোকে নিশ্চয় জনাবা। আৰু ভিডিঅ'টি ভাল লাগিলে এটা লাইক কৰি দিবা, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি থাকিবা। ইয়াত থকা কুৱেশ্যন আনচাৰকেইটা ডিছকাছ কৰিলাম পাৰ্ট টুত।